অনুষ্ঠান আছে, তেওঁৰ নিজৰ ইউটিউব চেনেলৰ জৰিয়তে গোটেই অসমবাসী ৰাইজক দেখাব পাৰিছে। আৰু মাত্ৰ অসমবাসী ৰাইজক নহয়, তেওঁ বাহিৰৰ যিখিনি অসমৰ ৰাইজ আছে, মানুহখিনি আছে, তেওঁকো দেখাব পাৰিছে। আৰু যাৰ ফলত বহুত আমাৰ ডুবাই, UK, আমেৰিকা, বহুত আমাৰ অসমৰ মানুহখিনি তেখেতৰ ইউটিউব চেনেলৰ জৰিয়তে অসমৰ আজি প্ৰকৃতি, অসমৰ ভিতৰা আমাৰ অঞ্চলৰ যি পৰিৱেশ, তেখেতৰ ইউটিউব চেনেলৰ জৰিয়তে দেখিব পাৰিছে। মই ডিম্পুক মই থেংকছ দিছোঁ। ডিম্পু, অলপ তোমালোকে নিজৰ বিষয়ে অলপ। নমস্কাৰ, মোৰ নাম ডিম্পু বৰুৱা, ঘৰ নলবাৰী। আৰু মই ইউটিউব চেনেলৰ জৰিয়তে বিভিন্ন ধৰণৰ ঠাই দেখাওঁ, বা য'ত ৰাস পূজা বা এনেকুৱা বিভিন্ন টপিক, ধৰক কিছুমানে ভাল কাম কৰি আছে, কিছুমানে কিবা ক্ৰিয়েটিভিটি, কিবা গাড়ী চাড়ী বনাইছে, এইবিলাক এনেকুৱাকৈ দেখাব চেষ্টা কৰি আহিছোঁ। আৰু আজি মোৰে সৌভাগ্য যে গৌৰৱ গগৈ ডাঙৰীয়া, সেইটোৱে মোৰ ভিডিঅ' চাই আৰু মোক আজি ইয়াত মানে আহিলে আমাৰ ঘৰত, বহুত বহুত ভাল লাগিলে হোৱাৰ কাৰণে, আৰু ভাল লাগিল বহুত। বন্ধুসকল, আজি আমি সকলোৱে সৰস্বতী পূজাৰ দিনৰ উপলক্ষে তেখেতৰ পৰিয়ালৰ বাবে প্ৰাৰ্থনা জ্ঞাপন কৰিছোঁ, তেওঁৰ পিতৃৰ বাবে প্ৰাৰ্থনা জ্ঞাপন কৰিছোঁ। আৰু আশা কৰোঁ যে তেওঁ আগবাঢ়ি যায়। তেওঁ ইতিমধ্যে দুটা চেনেল, আৰু মই ভাবিছোঁ তেওঁৰ যিদৰে চলি আছে, এটা সময় তেওঁ নিজৰে চেনেলেই হ'ব, এটা অনলাইন চেনেল এটা হ'ব, ডিজিটেল চেনেলো হ'ব। তো তেওঁৰ প্ৰতি শুভেচ্ছা থাকিল। আৰু তেওঁ এটা উদাহৰণ যে অসমৰ যুৱকসকলৰ মাজত যথেষ্ট প্ৰতিভা আছে। তেওঁ যেতিয়া আৰম্ভ কৰিছিল, মাত্ৰ এটা খুব বেছিক ফোন আছিলে, কিন্তু সেই বেছিক ফোন থাকিলেও তেওঁৰ যে নিজৰ আত্মবিশ্বাস, নিজৰ মনৰ চিন্তা, ক্ৰিয়েটিভিটি, আৰু তেওঁৰ যে ইউনিক এটা ষ্টাইল আছে, সেই ইউনিক ষ্টাইল লৈ তেওঁলোকে আগবাঢ়ি গ'ল। সেইকাৰণে যুৱকসকলৰ প্ৰতি এইটোৱে আহ্বান কি প্ৰত্যেকজন ইউনিক, প্ৰত্যেকজনৰ ভিতৰত এটা অদ্ভুত এটা শক্তি আছে যি ভগৱানে দিছে। নিজৰ নিজৰ শক্তিটো লৈ কিবা এটা ভাল কাম কৰাটোৱে হ'ল আমাৰ কৰ্তব্য। প্ৰত্যেকজনৰ ভিতৰত এটা গুণ আছে, আৰু সেই গুণটো ওলাবলৈ হ'লে আমাক সকলোৰে নিজৰ মাজত আত্মবিশ্লেষণ কৰিব লাগিব। আৰু ডিম্পু আজি নলবাৰীৰ পৰা এটা ডুবাইলৈ পাই গ'ল, ডুবাই পৰা কালি গৈ ক'ত বা পাই পিছত গৈ অস্কাৰো পাব পাৰে, গ্ৰেমিও পাব পাৰে, ক'ব নোৱাৰোঁ। ডিম্পু, থেংক ইউ ছ' মাছ, এণ্ড অল দ্য বেষ্ট। থেংক ইউ।